ভাল মানুহক ভুল বুজি নিজকে কষ্ট দিয়া মানুহ মই নহয় নিয়মবোৰ তেতিয়ালৈকে ঠিকেই থাকে যেতিয়ালৈকে ই শোষণত পৰিণত নহয় কিবাকে তোমাৰ বেমাৰবোৰ এতিয়া নাইকিয়া হৈছে তেখেতক পঠাই দিলে আমি বেলেগ মানুহ নাপাম তেতিয়া তুমি যিমান কষ্টত থাকিবা তাতকৈ বেছি আমি কষ্ট পাম মই প্ৰয়োজনতকৈ বেছি নিয়ম নীতি মানি চলিব নোৱাৰো এনেই আমাৰ ছোৱালী এনেকুৱা হোৱা নাই এইবোৰ কথাৰ কাৰণেতো তাই মা নিবিৰ মায়াৰে আজিৰ খণ্ডটি উপভোগ কৰক নিশা আঠ বজাত